দুদিনীয়া প্রচার কার্যসূচী লৈ মাজুলীত উপস্থিত হয়েছে গৌরব গগৈ আর অফলামুখ পারঘাটত উপস্থিত হওয়া গৌরব গগৈক আদরণি জানাবর ইতিমধ্যে এই স্থানত বহু লোক আহি ইয়াত উপস্থিত হয়েছে। মানে অফলামুখ পারঘাটর পরিবেশ দেখছো আর গৌরব গগৈক আদরণি জানা হয়েছে দুদিনীয়া কার্যসূচী পুনৰ মাজুলীলৈ আহিছে। না মোৰতো চেষ্টা, মই যিমানবাৰ মই মাজুলী আহিব পাৰোঁ মোৰ চেষ্টা থাকিব। এনেকৈ মাজুলীৰ লগত এটা আমাৰ সকলোৰে এটা বিশেষ এটা সম্পৰ্ক, ইয়াত আহিলেই আমাৰ মনটো ভাল লাগে। আৰু লগতে ইয়াত বহুত মানে মানুহৰ অসুবিধাও আছে, আমি যোৱাবাৰো যথেষ্ট সময় দিলোঁ, এইবাৰো আমি যথেষ্ট সময় দি ৰাইজৰ লগত আৰু কথা পাতিবলৈ আমি আহিছোঁ। মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে কৈছে যে আপোনাৰ লগত 50 লাখ টকা বহু মানে এটা বিজেপিলৈ আহিব। মই কৈছোঁ মুখ্যমন্ত্ৰীজনক আহ্বান জনাইছোঁ যে যিমান বালি চিণ্ডিকেট, কয়লা চিণ্ডিকেট, হিল চিণ্ডিকেট আছে তেওঁলোককো বিজেপিক জইন কৰি দিয়ক, তেতিয়া এটলিষ্ট মানে চিণ্ডিকেটটো কমি যাব। যদি মুখ্যমন্ত্ৰী ইমানেই তেওঁ সব কথা জানে তো বালি চিণ্ডিকেট চলোৱা মানুহখিনিক কৈ দিয়ক যে চিণ্ডিকেট চলাব নালাগে, হিল মাফিয়াৰ হিলৰ চিণ্ডিকেটটো চলোৱা মালিকক কৈ দিয়ক যে হিল চিণ্ডিকেট চলাব নালাগে, মোহৰ চিণ্ডিকেট যে যিজনে চলায় তেওঁক কৈ দিয়ক এইখিনি কাম বাদ দিয়ক, এইখিনি কিয় নকৰে? যদি চবৰে ফোন নম্বৰ তেওঁলোকৰ ওচৰত আছে তো নিশ্চয় বালি মাফিয়া, হিল মাফিয়া, কয়লা মাফিয়া, ব্ৰইলাৰ মাফিয়া চবৰে নম্বৰ থাকিব, তেওঁলোকক অলপ ফোন কৰক। ৰাইজে সেইটোৱে বিচাৰে, টলত যে আজি চলি আছে গেটৰ যে চিণ্ডিকেট আছে তেওঁলোকক কওক সেইখিনি নকৰ নকয় আকৌ, সেইখিনি চলিবলৈ দি আছে, এনেও কি হৈ আছে আমি বুজি পাইছোঁ। হাঁ মানে বিৰোধী কণ্ঠ থাকিব নালাগে, চিণ্ডিকেটবোৰ চলি থাকিব লাগে, সেইটোৱে আৰু। ৰাইজৰ কেনেধৰণৰ সহায় পাইছে? ৰাইজৰ ফালৰ পৰা যথেষ্ট ভাল, ইতিমধ্যে মই খুব ভাল পাইছোঁ যে এতিয়া ঠায়ে ঠায়ে মানুহবোৰ নিজে মোৰ নিৰ্বাচনী গীত বনাই আছে। মই ভাবিছিলোঁ এটাহে নিৰ্বাচনী গীত হ'ব, কিন্তু ল'ৰা বিভিন্ন ঠাইৰ পৰা মোক আজি যুৱক যুৱতীসকলে নিজৰ নিৰ্মাণ কৰা নিৰ্বাচনী গীত তৈয়াৰ কৰি মোক পঠাইছে, মই স্বাগতম জনাইছোঁ। আৰু আমি ইতিমধ্যে বিভিন্ন এই গীতবোৰ যিসকলে যি ৰাইজে বনাইছে আমি তাৰ পাৰ্মিশ্যন আমি ইতিমধ্যে আমি লৈছোঁ, আৰু ভৱিষ্যতেও আমি সেইখিনি গীত আমি প্ৰচাৰত আমি ব্যৱহাৰ কৰিম। মাজুলীত 2টা দিন, আজিৰ দিনটোতে 8খনকৈ নিৰ্বাচনী সভা, কালিলৈ দিনটো কেনেদৰে আছিলে মাজুলীত? নাই একে কথা, আমি আকৌ আমাৰ যোৱাবাৰ যেতিয়া আহিছিলোঁ বহুত ঠাইত যোৱা নহ'ল আৰু সেইখিনি ৰাইজৰ লগত আমাৰ আলাপ আলোচনা নহ'ল, আমি সেই অঞ্চলত গৈ ৰাইজৰ কথা, মাজুলী কণ্ঠ, কোনো মোৰ কণ্ঠ নহয়, কোনো এজন বিশেষ কণ্ঠ নহয়, এইটো ৰাজতন্ত্ৰ নহয় না, খালি আমি ৰজাই কথা শুনি থাকিম বা ৰজাৰ লগত ঘনিষ্ঠ মন্ত্ৰীসকলৰ কথা শুনি থাকিম, এইটো লোকতন্ত্ৰ। আৰু তাৰ নিৰ্বাচনত আমি লোকৰ কণ্ঠটো শক্তিশালী কৰাটো আমি বিচাৰোঁ, আমি মাজুলী ৰাইজৰ কি বিচাৰে সেইখিনি কথা পুনৰবাৰ আমি তেওঁলোকৰ কণ্ঠ আৰু শক্তিশালী কৰিবলৈ আহিছোঁ। মাজুলীক কণ্ঠ আৰু বলিষ্ঠ হ'ব লাগে, মাজুলীক কথাবোৰ আমি দিল্লীক শুনা পাব লাগে, যাৰ ফলত ৰাইজৰ আশা মৰ্মে আমি দিল্লীৰ পৰা আমি আৰু বিভিন্ন ধৰণৰ আমি উপকাৰ আমি আনিব পাৰোঁ। আজি ৰাজনীতিত মই কোনো ব্যক্তিগত স্বাৰ্থ লৈ অহা নাই, অলপদিন আগতে মোৰ মনোনয়ন পত্ৰৰ যোগেদি আমাৰ কিমান ধন সম্পত্তি আছে গোটেইখিনি ৰাজহুৱা হৈ গ'ল। এতিয়া ৰাইজে নিজে দেখিছে যে মোৰ পিতৃ অসমৰ 15 বছৰ মুখ্যমন্ত্ৰী আছিল, কিন্তু না মোৰ নামত বাগান আছে, না মোৰ পৰিবাৰৰ নামত ক'ৰবাত অসমত বাগান আছে, না মোৰ নামত ক'ৰবাত নিউজ চেনেল আছে, না মোৰ পৰিবাৰৰ নামত ক'ৰবাত নিউজ চেনেল আছে, মোৰ নামত ক'তো কোম্পানি নাই, না মোৰ পৰিবাৰৰ নামত ক'ৰবাত কোম্পানি আছে, না ৰিজৰ্ট আছে, না স্কুল আছে,